এটা আনকমন ভিডিও এটা হবলৈ গৈ আছে বস্তু এটা আনিছো ফ্লিপকার্টৰ পৰা আজি আহিছে ঠিকে এইটো এতিয়া খুলিম কি বস্তু আছে তাকে আপোনালোকক দেখুৱাম আপোনালোকে চাই থাকিব ভিডিওটো শেষ লৈকে বস্তুটো কি বস্তু আছে আপোনালোকক দেখুৱাম স্পেশাল বস্তু এটা আছে মোৰ কাৰণে এতিয়া এটো লৈ ললো রেডি মই দেখা নাই এতিয়ালৈকে কিবা এটা ওলাইছে দেই এইটো এইটো হ'ল মোৰ নতুন বস্তু এইটো এটা ভি আই পি হয় দেখিছে এতিয়া এইটো আৰু প্ৰয়োজন নাই এইটো আহিলে দিলে এইটো কাম শেষ এইটো দরকার নাই আর এতিয়া দরকার মোর এইটহে এতিয়া আপনাদের চিন্তা করক কি বস্তু আছে ভাবক কি বস্তু থাকিব পারে ইয়াতে এটা ডাঙর সাই এটা ক্যামেরা এটা আছে আর সেই কারণে এই ভিডিওটা বনাইছো বলক এতিয়া আমি এইটো ওপেন করো এটা খুলিলো এটা ধুনিয়া ভিআইপি হয় এইটো এনেকে লগাই লই এইটো এনেকে লক করব লাগে এটা খুলি দিলো খুলি দিলো এতিয়া ধৰি মই উল্টাকে খুলি দিলো এইটো চাওক কেমেৰা কেমেৰা নহয় আচলতে মই এনেই ধেমালিতে কৈছো আপোনালোকক এইটো মোৰ এটা নতুন মেচিন মই এইটো মেচিনবিলাক বহুত ভাল পাওঁ এইটো কিহৰ মেচিন মই এতিয়া কৈ আছো এইটো হ'ল মই যিটো স্কাল্পচাৰৰ কাম কৰোঁ তাৰে কিছুমান সৰু সৰু কামবিলাকৰ ফিনিচিং কৰিবৰ কাৰণে এই মেচিনটো হয় মোৰ বহুত কাম ৰখি আছে সৰু সৰু কামবিলাক কৰিব নোৱাৰি ফিনিচিং কৰিব নোৱাৰি গতিকে সেইকাৰণে মই এই মেচিনটো আনিলোঁ আৰু এতিয়াৰ পৰা কাম আৰু তীব্ৰগতিত চলিব সেইবিলাক কাম এইটোৰে অলপ ইজি হ'ব আজিলৈকে মই কেতিয়াও মেচিন ইউজ কৰা নাছিলোঁ গোটেই মানে হেণ্ডিক্ৰাফ্ট আছিলে মানে সম্পূৰ্ণভাৱে হাতেৰে বনোৱা আছিলে মোৰ যিবিলাক স্কাল্পচাৰ আছিলে এতিয়া মই কিছুমান বস্তু ফিনিচিঙৰ কাৰণে সৰু সৰু বস্তু মিহি বস্তুবিলাক বনাবৰ কাৰণে এই মেচিনটো লৈছোঁ এই মেচিনটোৱে পূৰা কাম কৰিব পাৰি এই চাওক এইটো হ'ল এইটো ৰটাৰী কাৰ্ভিং মেচিন বুলি কয় আচলতে এইটোৰে মাৰ্বলত কিবা বনাব স্কাল্পচাৰ বনাব লাগিলে বা কাঠত বা এনেকুৱা এইবিলাকত কৰিবৰ কাৰণে মেচিনটো ব্যৱহাৰ কৰে এইটো মেচিনটো এইটোৰ মুখখন এইখন আৰু এখন আছে এইটো এটা ৰটাৰী হয় তেনেকৈ লগাব লাগে এইবিলাক বহুত কিবাকিবি নিয়ম আছে লগোৱা তাৰপাছত এই বস্তুটো ইয়াত লগাব পাৰি এই বস্তুটো লগাই ল'ব পাৰি লগাই লৈ এই বস্তুটোও কাম কৰিব পাৰি এইটো এক্সট্ৰাকৈ দিয়াই আছে এইডালে মানে সৰু মিহি কাম কৰিবৰ কাৰণে আৰু এইবিলাক চাওক মেইন বস্তু এইবিলাক দেখিছে এতিয়া এইটো মই খুলি দিম এইটো খুলি দিওঁ দেখুৱাই দিওঁ আপোনালোকক নেকি এনেইটো খুলিব লাগিব কেৰি বেগত আছে আধা বস্তু ওলাই গৈছে আধা বস্তু ওলাই গৈছে কি আছে আৰু আছে নেকি এইটো ইমানখিনি এইবিলাক ঠেৰ বস্তু আছে এটা বস্তু হেৰাই গ'লে কোনোবা এটা বস্তু কাম নোহোৱা হৈ যাব সেইকাৰণে এইটো খুব ইম্পৰ্টেণ্ট বস্তু হয় প্ৰত্যেকটো বস্তুৱে দৰকাৰ হ'ব কোনোবা এটা বস্তু যদি নোহোৱা হৈ যায় তেতিয়াহ'লে ইয়াৰে কোনোবা এটা বস্তুৱে কাম নকৰাব কাৰণ তাৰ কাৰণে মুখা লাগে এক্সট্ৰাকে এইটো লাগে সেইটো লাগে তেনেকুৱা এতিয়া মই এইটো এইটো কাম নাই কিন্তু পূৰা খালি ওলাই যাব এতিয়া চব সম্পূৰ্ণভাৱে খুলি দিওঁ এতিয়া চাওক ময়ো আচলতে নতুনটো মোৰ কাৰণেও নতুন ন গতিকে ইয়াতে এখন মেনুৱেল এখন আছে এখন এখন গোটেই পঢ়িব লাগিব তাৰপিছত গম পোৱা যাব ক'ত কেনেকুৱা কি হয় কিন্তু এইবিলাক বস্তু হ'ল এইমাত্ৰ এইটো বস্তু ক'ত গ'ল এইবিলাক বস্তু ইয়াত লগাবৰ কাৰণে হয় এই দেখিছে এইটো ইয়াত লগাবৰ কাৰণে এইটো মুখা হয় তাৰপাছত এইবিলাক এইবিলাক আছে এইবিলাক এনেকৈ কেনেকৈ লগাব লাগে এইটো চাব লাগিব পিছত তেতিয়াহে গম পোৱা যাব এইবিলাক সৰু সৰু টুলছ হয় কি ধৰণে লগোৱা এইটো পিছত চাব লাগিব নতুন যিহেতু ময়ো গম নাপাওঁ এইটো এটা আছে ৰেঞ্জ এইটো মুখা হয় এইকেইখন মুখা হয় বাৰু এইখন মুখা হয় এইকেইটাও এইটো এইকেইটা যে আছে এইকেইটা যে দিছে এইটো এইটোৰ কাৰণে হয় এইকেইটা দেখিছেনে এইটো সৰু সৰু এইবিলাক সৰু সৰু চিৰিজ পেপাৰৰ আছে এইটো দেখিছে এইটো ধুনীয়া ধুনীয়া আঙুলিত সোমাই যোৱাৰ নিচিনা এইবিলাক ইয়াতে সোমোৱাই ল'ব লাগিব লগাই লৈ এইটো মেচিনত সোমোৱাই দিলে তাৰপাছত এইটো পূৰা এনেকৈ এনেকৈ ঘূৰিব আৰু এইটো কি হ'ব পলিচ হ'ব সেইটোৰ কাৰণে এইটো দিয়াই আছে এইটো এটা তাৰপাছত এইটো এটা আৰু আছিলে চাগে ক'ত ক'ৰ পৰা পৰিব বেলেগ বেলেগ চাইজৰ আছে আধাকেইটা ক'ত ক'ত বেলেগ বেলেগ চাইজৰ আছে চববিলাক বেলেগ বেলেগ চাইজৰ বস্তু লগাব লাগিব তেতিয়াই হ'ব বস্তুবিলাক কোনটো ক'ত কি আছিলে মই পাত্তা পোৱা নাই এতিয়া
পেন্সিল অন এইবিলাক পলিশৰ কাৰণে হয় সৰু সৰু বস্তু এইবিলাক শিলৰ নিচিনা পাথৰৰ নিচিনা বস্তু হয় এইবিলাক সৰু ইয়াত মিহি ইয়াত লগাই লৈ এনেকৈ লগাই লৈ এইটো পলিচ কৰিব লাগিব একদম সৰু টুলছ টুলছ হয় বহুত ভাল লাগে দেখিবলৈ এইটো হয় এইবিলাক ইয়াত লগাই লৈ ইয়াত এনেকৈ লগাই লৈ এইটো এনেকৈ এনেকৈ কাম কৰিব লাগিব এইটো ইয়াত লগোৱা আছে আৰু কিবা কিবি বস্তু আছে তাৰপাছত এইবিলাক হ'ল ড্ৰিল বিট সৰু সৰু ফুটা কৰিবৰ কাৰণে তাৰপাছত এইডাল হ'ল এলেংকি এইটো ইয়াত প্ৰয়োজন আছে তাৰপাছত এইকেইটাও তেনেকৈ এইটো ক'ৰবাত ইউজটো চাব লাগিব ক'ত কি কেনেকৈ ইউজ কৰিবৰ কাৰণে কি এইটো হয় পলিচৰ কাৰণে এইটো পলিচ এইটো ক'ৰবাত মেটেল চেটেল জাতীয় বস্তু পলিচ কৰিবৰ কাৰণে কিবা কাৰণ চিক চিকাবৰ কাৰণে এইডাল মাৰি দিলে হ'ল এইটো মাৰিলে এনেকৈ এনেকৈ মাৰিলে এইটো পলিচ হৈ যাব এইটো আছে ব্ৰাছ এইবিলাক সব মিহি কৰিবৰ কাৰণে এইবিলাক হয় এইবিলাক হ'ল চিজ পেপাৰ এইকেইটাৰ চিজ পেপাৰকেইটা মাৰাৰ আগতে এইকেইটা মাৰিব লাগিব এইবিলাক এইবিলাক ঢেৰ আছে এইবিলাকো আছে এনেকৈ ঢেৰ বস্তু আছে এইটো এইটো হয় একদম পুৰা পুৰা ৰাবাৰ হয় এইটো একদম ফাইনেল ফিনিচিং একদম স্মুথ বস্তু এইবিলাকক ফাইনেল ফিনিচিং কৰিব পাৰি এইটোৰে একদম ৰাবাৰ টাইপ আৰু এইকেইটা দেখিছে এইকেইটা এইকেইটাত কি কি আছে এইকেইটাত কিবা লিকুইড জাতীয় বস্তু আছে এইটো কি বা এইটো এইটো পিছতহে গম পাবি এইটো পলিচ কৰিবৰ সময়ত হয়তো দিব লাগিব চাগে এইটো তেনেকুৱাকৈ এইটোতো সেই লিকুইড জাতীয় বস্তুৱে আছে ক'ত দিব লাগে এইটো মই গম পোৱা নাই মই পঢ়িলে আচলতে গম পাম কাৰণ যিহেতু মই নতুন হয় এইটোও সেই এইটোও পলিচৰ কাৰণে হয় এইটো এনেকুৱা কিবা ভিতৰত বস্তু এনেকৈ ক্লিন কৰিবৰ কাৰণে এইটো হয় এইটো এইটো আছে তাৰপিছত এইটো এটা টুকুৰা আছে এইটো এইটোও তেনেকুৱাকৈ ঢেৰ বস্তু তাৰপাছত এইকেইটা হয় এইকেইটা ইয়াতো সৰু সৰু কিবা কিবি বিন্ধা কৰিবৰ কাৰণে চাগে একজেক্টলি মই নাজানিম চাব লাগিব তেতিয়াহে গম পাম তাৰপাছত আহিলে আপোনাৰ এইটো ডাঙৰ ডাঙৰ আপোনালোকে দেখিছে ডাঙৰ ডাঙৰ এই আজিকালি মেচিনবিলাক যে থাকে আৰু লোহা কাটিবৰ কাৰণে ৰড কাটিবৰ কাৰণে যে ব্লেড থাকে এইবিলাক ব্লেড বুলি কয় সেইবিলাক ব্লেড তেনেকুৱাই ব্লেড খালি এইটো সৰু একদম সৰু আৰু মিহি এইটোৰে লোহা চোহা কাটি দিব পাৰি সৰু সৰু এইবিলাক বস্তু কাটি যাব এইটো ব্লেড আছে এইবিলাক এইবিলাক এক্সট্ৰাকৈ কিনিবই পায় পিছত আকৌ এইবিলাক শেষ হৈ গ'লে এইবিলাক বেছিদিন নাযায় কিন্তু এইবিলাক বস্তু দেখিছে এইবিলাক বস্তু থাকে বহুত দিন নাযায় এইবিলাক খতম হৈ যায়গৈ এইবিলাক বস্তু বেছিদিনৰ বস্তু নহয় এইকেইটাত খালি কি কি দিছে এইটোৱে পাত্তা পোৱা নাই মই এইটোত খালি এইটো বুজি পাইছোঁ এইকেইটাও এইটো পলিচৰ কাৰণে দিয়া আছে এইবিলাক পলিচৰ কাৰণে সেইটো বুজি পালোঁ এইটো প্লেট এইটো এইকেইটা কি দিলে সেইটো গম পোৱা নাই এইটোত মানে কিবা এটা লিকুইড জাতীয় বস্তু আছে সেইটো মানে পলিচ কৰাৰ সময়ত চাগে দিব লাগিব মেটেল পলিচৰ সময়ত চাগে দিব লাগিব এইটো আৰু এই এয়াটো দেখিছে এইটো চিজ পেপাৰ হয় একদম মিহি মিহি চিজ পেপাৰবিলাক মিহি মিহিকৈ কাটি ফুটা কৰিবলৈ এনেকৈ দি দিছে একদম মিহি মিহি কিমান পেপাৰ আছে এই এটা পেপাৰ একবাৰ ইউজ কৰিলে খতম হৈ যাব একবাৰ ইউজত খতম হৈ যাব তাৰপাছত আকৌ খতম হ'লে আকৌ কিনি আনিব লাগিব তাৰপাছত এইবিলাকো সেই একেই মেইন হ'ল বস্তুটো এইটো মেইন মেচিনটো এইটো এতিয়া মই চলাই নেদেখুৱাওঁ কাৰণ মই চাব লাগিব ক'ত কেনেকৈ কি হয় কি বস্তু লগোৱা ওলটা পোলা লগালে প্ৰব্লেম হৈ যাব এইকেইটা এইটো ভলিউম হয় ভলিউম মানে এইটো স্পীড কম বেছি কৰিব পাৰি সব বস্তুতে কিছুমান বস্তু মিহি লাহে লাহে কৰাব লাগে এইটো ওৱান আছে টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ ছিক্সলৈকে ছিক্স মানে ফুল স্পীডত মেচিনটো চলিব এইটো এইটো দেখিছে ডাই গ্ৰাইণ্ডাৰ লিখাই আছে ইয়াতে অন অফ ছুইচটো ইয়াত আছে আৰু এইটো মই যদি কেতিয়াবা কিছুমান সৰু বস্তুত ফুল চুল কাটিব বিচাৰোঁ তেতিয়া ইয়াত মই এইটোবিলাক বস্তু লগাই লৈ ইয়াত এইটো এনেকৈ লগাই লৈ উঠি এনেকৈ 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 কৰিব সেইটো কাৰণে এইটো এতিয়া ভিডিঅ'বিলাক বনাই থাকিম সৰু সৰু বস্তুবিলাক বনাম তাৰপিছত বনালে তেতিয়া দেখিব আৰু ভিডিঅ'বোৰ চাই থাকিব ধুনীয়া স্কাল্পচাৰ বনাম এতিয়াৰ পৰা অলপ ইজি হ'ব টাইমটো অলপ কম আগতে টাইমটো অলপ বেছি লাগিছিলে এতিয়া টাইমটো অলপ কম লাগিব গতিকে আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব আৰু তেতিয়াহে মোৰ ভাল লাগিব সেইকাৰণে ইমান পইচা দি পেলাই এইটো কিনি আনিছোঁ আৰু এইটো আপোনালোকে যদি কিবা কাৰণত আপোনালোককো লাগে বুলি ভাবে তেতিয়াহ'লে আপোনালোকে এইটো ফ্লিপকাৰ্টত পাই যাব ফ্লিপকাৰ্ট এমাজন এইবিলাকত পাই যাব তাৰ পৰা কিনিব পাৰে ইমানেই আছিলে ভিডিঅ'টো আজি আনবক্সিং ভিডিঅ' এতিয়া মেচিনটো কেনেকুৱা লাগিলে এই আপোনালোকে জনাব এনেকুৱা মেচিন এইবিলাক চব মানুহে বাহিৰত খুব ইউজ হয় আমাৰ মানুহবিলাকে ইমান নকৰে আৰু ক'ব আৰু এই পইচা খৰচা কৰি কি লাভ আছে এনেই কৰি দিব কিন্তু মই খুব ভাল পাওঁ সেইকাৰণে মই নিজে আনি লৈছোঁ এতিয়াই মন যায় কাম কৰিম বুলি কাম কৰিম ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনালোঁ আকৌ নতুন ভিডিঅ' আহিব নতুন স্কাল্পচাৰ ভিডিঅ' আহিব আপোনালোকে চাব আশা ৰাখিলোঁ।